हेलो गाइस आको এটা নতুন ভিডিও ৰৈতে মই সাইদুলৰ আপোনালোকে চাই আছে ৰেডুভলগ তো আপোনালোকক এটা ধামাকা ব্লগ দেখাবলৈ চেষ্টা কৰি আছো তো ভিডিওখন স্ক্ৰিপ্ট নকৰাকৈ চাওক চালে গম পাব আজি ক'ত আহিছো আপোনালোকৰ কাৰণে ইমান কষ্ট কৰি তো চাওক আমাৰ পিছফালে এজন ডান্স কৰি আছে চাওক কিমান ফুৰ্তিত আছে আজি তাই চাওক পুৰা ডান্স কৰি আছে তো আপোনালোকৰো ভাল লাগিব ভিডিওখন চাই তো চাই থাকিব ভিডিওখন স্ক্ৰিপ্ট নকৰাকৈ স্ক্ৰিপ্ট কৰিলে একচুয়ালি কি কম আৰু আপোনালোকক তো স্ক্ৰিপ্ট নকৰাকৈ চাওক চালে গম পাব ভাল লাগে হাঁটতে তোর হাত ধরে ভাবনা তোর আসছে দিন রাত ধরে ভাল লাগে হাঁটতে তোর হাত ধরে ভাবনা তোর আসছে দিন রাত ধরে মনটাকে কি করে গে আর রাতে কেন আমি এত করে তোকে চাই পারবো না আমি ছাড়তে তোকে পারবো না আমি ভুলতে তোকে পারবো না ছেড়ে বাঁচতে তোকে হয়ে যা এতিয়া আমি লাহে লাহে ওপৰত উঠাৰ চেষ্টা কৰি আছো নাজানো কি হয় এজন তো উঠিছে তো এতিয়া আমিও যাম ওপৰত তো ভিডিওখন চাই থাকিব চাওক কেমেৰাত কেনেকুৱা কোৱালিটি হৈছে আপোনালোকে নিশ্চয় তলত কমেন্ট কৰি জনাব তো আপোনালোকক কেনেকুৱা ভিডিও লাগে আপোনালোকে নিশ্চয় তলত কমেন্ট কৰি জনাব আমি ভিডিওবোৰ বনাবলৈ চেষ্টা কৰিম তো চাওক বহুত ডেঞ্জাৰ জায়গা হয় কোনোমতে ওপৰত লাহে লাহে উঠি গলো আৰু আপোনালোকক কৈছিলোঁ যে এটা ধামাকা ভিডিও দেখাম তো মোৰ মতে এইটো ধামাকাই হ'ল তো আপোনালোকৰ কেনেকুৱা লাগিছে নিশ্চয় তলত কমেন্ট কৰি জনাব তো ওপৰত উঠি অলপ সেলফি টেলফি লওঁ তো অলপ পিছত আমি লাহে লাহে তললৈ যাম তো ভিডিওখন স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব তো এজন গৈ আছে ডাউন নামি আছে এজন তো এতিয়া আমিও লাহে লাহে নামাৰ চেষ্টা কৰি আছো নাজানো কি হয় ইয়াৰ পৰা ঘৰলৈ যাবলৈ মন নাযায় কাৰণ ইয়াত আহি যেটো ভাল লাগিছে আৰু কি কম আপোনালোকক তো আজিৰ ভিডিওটো চাই যদি জীৱনৰ অকণমান হলে আনন্দ উপভোগ কৰিছে তেন্তে ভিডিওখন লাইক শেয়াৰ এণ্ড চেনেলখন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো এনেকুৱা মজাৰ ভিডিও আমাৰ এইটো চেনেলতেই পাব তো আপোনালোকক নেক্সট ভিডিও কিহৰ ওপৰত লাগে নিশ্চয় তলত কমেন্ট কৰি জনাব কি ধুনীয়া লাগিছে এইটো জায়গা বহুত কষ্ট কৰি আপোনালোকৰ কাৰণে এনেকুৱা ভিডিও বনাই আছো তো আপোনালোকে জনে জনে এইটো চেনেলৰ ভিডিও নতুন চাই আছে
নিশ্চয় চেনেলখন ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যিসকলে চেনেলখন ছাবস্ক্ৰাইব কৰিছে সকলোকে ধন্যবাদ। চাওক অকল পাথৰে পাথৰ। ও ভাই আপোনালোকে যোনে এইটো চেনেলৰ নতুন ভিডিঅ' চাই আছে, এইটো ভিডিঅ' চাই আছে, তো আপোনালোকে চেনেলখন ছাবস্ক্ৰাইব কৰি দিব। অতি সোনকালে 1K হ'বলৈ গৈ আছে, তো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব। নেক্সট ভিডিঅ' ইয়াতকৈ আৰু ধামাকা হ'বলৈ গৈ আছে।